নমস্কাৰ বন্ধুসকল, মই কাইলৈ কোৱাৰ দৰে চিলি পটেটো বনাবলৈ আলু বইল কৰি লৈছোঁ আৰু আপোনালোকে দেখিছে কেপচিকাম আৰু পিঁয়াজ 2-3টা, জলকীয়া 4-5টা সোৱাদ অনুসাৰে আৰু নহৰু, নিমখ আৰু চিলি ফ্লেক্স মানে জলকীয়া গুড়ি অলপ ডাঠকৈ আৰু হ'ল ব্লেক পেপাৰ আৰু জিঞ্জাৰ গাৰ্লিক পেষ্ট মই ব্যৱহাৰ কৰিছোঁ। আৰু এই চিলি চচ, চয়া চচ ব্যৱহাৰ কৰিছোঁ। বলক শুনিলোঁ, আলুটো কাটি লওঁ। আলু কাটি হৈ গ'ল। এটা মই ডিম ব্যৱহাৰ কৰিছোঁ। ডিমৰ আধা ব্যৱহাৰ কৰিলেই হৈ যায়। মই পুৰা গোটেইটো ডিম ব্যৱহাৰ কৰিলোঁ। মই এতিয়া কৰ্ণফ্লাৱাৰ মই ব্যৱহাৰ কৰিছোঁ 4-5 চামুচ। কণ্টেইনাৰত মই কৰ্ণফ্লাৱাৰ লৈ আহিছিলোঁ, তাৰে মই গোটেইখিনি কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰিলোঁ। দেখিছে, এইটো চাউল গুড়ি হয়, ৰাইচ পাউডাৰ বুলি কোৱা যায়। ব্যৱহাৰ কৰিছোঁ। ক্ৰাঞ্চি এণ্ড ক্ৰিস্পি হ'ব পটেটো। অলপমান মই নিমখ ব্যৱহাৰ কৰিছোঁ, নিমখখিনি মিহলাই লৈছোঁ। আচ্ছা বন্ধুসকল, মই এতিয়া অলপ চিলি ফ্লেক্স জলকীয়া গুড়ি অলপ ডাঙৰ কিন্তু চিলি ফ্লেক্স থাকে কয়। জলকীয়া আপুনি শুকান জলকীয়া গুড়ি কৰক ডাঙৰকৈ, তাকে চিলি ফ্লেক্স বুলি ক'ব। আৰু অলপমান মই অৰেঞ্জ ৰেড কালাৰ ব্যৱহাৰ কৰিম ইয়াত। অৰেঞ্জ ৰেড কালাৰ ব্যৱহাৰ কৰিলে দেখিবলৈ বহুত ধুনীয়া হয়, অলপ ৰেড টাইপৰ হয়। দেখিছে বন্ধুসকল, ৰেড টাইপৰ হ'ব। এতিয়া আপুনি দেখিব, এই চাওক বন্ধুসকল, ইমান ধুনীয়া কালাৰ। চিলি পটেটো বনাবলৈ গৈ আছোঁ মই। তেল গৰম কৰি থোৱা আছিলে। মই বৰ্তমান অলপকৈ এটাকৈ দিবলৈ চেষ্টা কৰিছোঁ। গৰম তেল দেখিবলৈও ভাল লাগে, ফ্ৰাই কৰিবলৈও ভাল লাগে। চিলি পটেটো বনাবলৈ চেষ্টা কৰিছোঁ মই বন্ধুসকল। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বৰ্তমান এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিব। ন'টিফিকেশ্যন বেল আইকন অল কৰি দিব। সুন্দৰভাৱে ফ্ৰাই কৰিছোঁ মই। বেছি টাইম ফ্ৰাই কৰিব নালাগে, 2-3 মিনিট ফ্ৰাই কৰিলে হ'ব, কাৰণ বইল আলু হয় এইটো। বইল আলু তেনেকুৱা ফ্ৰাই কৰক। বন্ধুসকল প্ৰথম হৈ গ'লগৈ, হৈ গ'ল আৰু মই এইবোৰ নমাই ল'ম এতিয়া। ইমান ধুনীয়া ৰং চঙীয়া চিলি পটেটো বনাবলৈ ওলাইছোঁ। বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ নিশ্চয় কৰিব, ছাবস্ক্ৰাইব কৰিব। চাওক হৈ গ'ল, নমাই লৈছোঁ। চেম গৰম তেলতে মই কেপচিকাম আৰু পিঁয়াজবোৰ ফ্ৰাই কৰি ল'ম। 2-3 মিনিট ফ্ৰাই কৰি ল'ম। অলপ কেঁচামা হ'লে ভাল লাগে। বেছি ফ্ৰাই কৰিলে লেৰেলি যায়গৈ। অলপমান কম ফ্ৰাই কৰিব লাগে, তেতিয়া ভাল লাগে, খাবলৈ ভাল লাগে। দেখিছে বন্ধুসকল, বেছি টাইম মই ফ্ৰাই কৰা নাই, বেছি টাইম ফ্ৰাই নকৰোঁ মই। সেই 2-3 মিনিট ফ্ৰাই কৰিম, তাৰপিছত মই উলিয়াই পঠিয়াম। লাষ্টত মিক্স কৰি দিম। বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ নিশ্চয় কৰিব, ছাবস্ক্ৰাইব কৰিব। এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিব। আপোনালোকে ন'টিফিকেশ্যনটো অল কৰি থ'বগৈ, তেতিয়া মই ভিডিঅ' আপলোড কৰিম, আপোনালোকে পাই যাব নতুন ভিডিঅ'। বন্ধুসকল হৈ গ'লগৈ এতিয়া। গৰম তেলত মই অলপ ৰচুন দি দিছোঁ, নহৰু অলপ দি দিছোঁ মই, আৰু কেইটামান জলকীয়া দেখুওৱাৰ দৰে কেইটামান জলকীয়া মই ব্যৱহাৰ কৰিছোঁ। অলপমান জ্বলাই ল'ম, অলপমান পুৰি ল'ম মই, অলপমান লৰাই ল'ম মই। এতিয়া ফ্লেভাৰটো বৰ ধুনীয়া আহিব। চিলি চিকেন বা যিকোনো চাইনিজ আইটেমত অলপ আদা নহৰুটো জ্বলাই ল'লে বহুত ফ্লেভাৰটো ভাল আহে। এতিয়া মই জিঞ্জাৰ গাৰ্লিক পেষ্ট ব্যৱহাৰ কৰিছোঁ অলপ। এইখিনি অলপ লৰাই ল'ম মই। ফ্লেভাৰটো বহুত ধুনীয়া আহে। আদা নহৰুৰ গোন্ধটো বহুত ধুনীয়া, অলপ জ্বলা ল'লে বহুত ধুনীয়া গোন্ধ এটা আহে। আপোনালোকে ঘৰত ব্যৱহাৰ কৰি চাবচোন আৰু মোক কমেণ্টত জনাব কেনেকুৱা লাগে।
এতিয়া মই দিছোঁ চিলি চচ 4 চামুচমান চিলি চচ ব্যৱহাৰ কৰিছোঁ যিহেতু চিলি পটেটো হয় বহুত ধুনীয়া ফ্লেভাৰ এটা আহিব আপোনালোকে দেখিছে এতিয়া মই অৰেঞ্জ ৰেড কালাৰ যিটো ফুড কালাৰ হয় সেইটো ব্যৱহাৰ কৰিছোঁ মই আৰু ফুড কালাৰটো হাইজেনিক হয় কোনো ছাইড এফেক্ট নাই আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু যিকোনো গেলামাল দোকানত পোৱা যাব এইটো অৰেঞ্জ ৰেড কালাৰ বুলি কয় এতিয়া মই অলপ চয়া চচ নাইলনৰ চয়া চচ ব্যৱহাৰ কৰিছোঁ এচামুচমান অলপ লৰাই লৈছোঁ চয়া চচৰ ফ্লেভাৰ বেলেগ অলপ যিকোনো চানিজত আমাৰ ভাল লাগে এতিয়া মই ফ্ৰাই কৰা পটেটোবোৰ ক্ৰাঞ্চি এণ্ড ক্ৰিস্পি পটেটোবোৰ মই মিহলাই দিছোঁ দেখিবলৈ ভাল লাগিছে মিহলাই দিয়াৰ পাছত চাবলৈ ভাল লাগিছে ইমান ধুনীয়া যিবোৰ মানুহে ভেজ খাই ভাল পায় ইয়াক ব্যৱহাৰ কৰিব পাৰিব কিছুমান মানুহে শুক্ৰ শনি ৰবিবাৰ ব্যৱহাৰ কৰে অলপমান মই নিমখ আৰু ব্লেক পেপাৰ মানে জালুকৰ গুড়ি ঘৰত বনোৱা জালুকৰ গুড়ি ব্যৱহাৰ কৰিছোঁ মই আৰু চিলি ফ্লেক্স যিবোৰ জলকীয়াৰ গুড়া যিবোৰ ডাঙৰ ডাঙৰ তাকে কৈ চিলি ফ্লেক্স মই ব্যৱহাৰ কৰিছোঁ ইমান ধুনীয়া দেখিবলৈ মই দুই এটা ফটো শ্বেয়াৰ কৰিম আপোনাৰ ওচৰত ইনষ্টাগ্ৰামত ফেচবুকত ভিডিঅ'টো পাই যাব বাৰু ইমান ধুনীয়া দেখিবলৈ ভাল লাগিছে মই এতিয়া বন্ধুসকল ফ্ৰাই কৰি থৈ দিয়া কেপচিকাম আৰু পিঁয়াজবোৰ মিহলাই দিম এতিয়া মই অলপ লৰাই চামতে মিহলাই দিম ইমান ধুনীয়া ঘৰতে বনাব পাৰে যিহেতু মই ঘৰতে বনাওঁ আপোনালোকে ঘৰতে বনাব পাৰিব ইমান ধুনীয়া ফ্লেভাৰ এটা আলহী আহিলে খুৱাব পাৰিব লগৰ বন্ধুসকলো আহিলে খুৱাব পাৰিব ইমান ধুনীয়া কম খৰচতে অতি সোনকালে হৈ যায়গৈ বন্ধুসকল ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব অলপমান চয়া চচ মই বন্ধুসকল দি দিছোঁ লৰাই দিছোঁ কালাৰৰ বাবে চাওক বন্ধুসকল এতিয়া ফটোবোৰ দি দিছোঁ মই ইয়াতে বন্ধুসকল লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিব ভৱিষ্যতলৈ কাৰণ মই এনেকুৱা ভিডিঅ' আপলোড কৰিয়ে থাকোঁ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিব আৰু প্ৰত্যেকটো ফুড ব্লগাৰলৈ প্ৰত্যেকটো ফুড চেনেললৈ মোৰ অশেষ ধন্যবাদ গোটেইবোৰে মোক ছাপোৰ্ট কৰাৰ বাবে ছাবস্ক্ৰাইব কৰাৰ বাবে ধন্যবাদ মোৰ গোটেই ফুড চেনেলৰ অসমবাসীলৈ মোৰ ধন্যবাদ থাকিলে শুভেচ্ছা থাকিলে যেন আমি গোটেইবোৰে একেলগে আগবাঢ়ি যাওঁ ধন্যবাদ জয় আই অসম